টকার বাবে নহয় আত্মসম্মানৰ বাবেহে পদত্যাগ কৰিছে ৰাজ্যৰ সাতখ চৰকাৰী চিকিৎসকে। সংবাদমেলত এই মন্তব্য আগবঢ়াইছে আপৰ নেতা ভবেন চৌধুৰীয়ে। ন্যূনতম সা সুবিধা নাপালে চিকিৎসকে কিয় পদত্যাগ নকৰিব বুলিও প্ৰশ্ন ভবেন চৌধুৰী। ৰাজনৈতিক হেঁচাৰ বাবে এই অৱস্থা হৈছে বুলি মন্তব্য কৰাৰ লগতে ৰাজ্যৰ স্বাস্থ্যখণ্ডৰ ফুপুলা স্বৰূপক লৈও সৰফল ভবেন চৌধুৰী। শিক্ষা স্বাস্থ্য অন্ন এই তিনি মৌলিক অধিকাৰৰ ক্ষেত্ৰত বিজেপি চৰকাৰ বিফল হৈছে বুলি সংবাদমেল মন্তব্য ভবেন চৌধুৰী। শৰ্মা 15 বছৰ আগতে হেল্থ মিনিষ্টাৰ আছিলে, আকৌ তেওঁ 5 বছৰ সমৰ্ণ সন্মৰ দিনত হৈছে, আকৌ তেওঁ এইবাৰ তেওঁ হেল্থৰ দায়িত্ব চিফ মিনিষ্টাৰটো আছে, হেল্থৰ দায়িত্ব লৈছে। তাৰপাছত হেল্থৰ যে এনেকুৱা দুৰ্দশা, এই দুৰ্দশাই সঁচাকৈ ৰাইজৰ মাজত এটা ভয়ৰ সৃষ্টি কৰিছে এই শাসনকালত, তেওঁ মুখ্যমন্ত্ৰী শাসনকালত।